নমস্কাৰ ভয়েস অফ এডিটৰ ইন চিফ মই আপোনালোকৰ সন্মুখত অনুপম চক্ৰৱৰ্তী প্ৰিয় দৰ্শক ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতি কেনেকুৱা এই প্ৰশ্নটো যেতিয়া উত্থাপন কৰা হয় সাধাৰণতে চৰকাৰী পক্ষই কয় যে আইন শৃংখলা পৰিস্থিতি এতিয়া যথেষ্ট উন্নত অপৰাধীৰ বিৰুদ্ধে এনে বহু পদক্ষেপ গ্ৰহণ কৰা হৈছে যাৰ বাবে অপৰাধ প্ৰায় নোহোৱা হৈ পৰিছে আমি দেখিছিলোঁ ড্ৰাগছৰ বিৰুদ্ধে বৃহৎ অভিযান সমান্তৰালভাৱে আমি দালালৰ বিৰুদ্ধেও বৃহৎ অভিযান দেখিছিলোঁ কিন্তু এই অভিযানৰ পিছত যিসকল গ্ৰেপ্তাৰ হৈছিল সেইসকল কিমান দিন জেলত থাকিল সেই দৃশ্যও আপোনালোকে দেখিবলৈ সক্ষম হৈছে তথাপি সদনৰ বাহিৰে ভিতৰে বিভিন্ন স্থানত চৰকাৰে কয় ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতি উন্নত ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতি আমাৰ বাবে গ্ৰহণযোগ্য হৈ আছে অসমৰ মানুহ শান্তিত আছে কিন্তু এতিয়া মই আপোনালোকক তথ্য দেখুৱাম বিগত তিনিটা বছৰৰ তথ্য দেখি আপোনালোকৰ চকু কপালত উঠিব সমগ্ৰ অসম কেনেকৈ অপৰাধ প্ৰৱণ অঞ্চললৈ পৰ্যবেক্ষিত হৈছে তিনি বছৰ প্ৰায় তিনি বছৰৰ এই অপৰাধ প্ৰৱণতাৰ যি তথ্য সেই তথ্য আপোনালোকে চালে বুজিব যে সমগ্ৰ অসমখনত বিভিন্ন স্তৰত বিভিন্ন কায়দাত বিভিন্ন প্ৰকাৰে কি ধৰণে অপৰাধ বাঢ়িবলৈ আৰম্ভ কৰিছে স্ক্ৰীণত দেখুৱাইছোঁ আপোনালোকক এই মুহূৰ্তত তথ্য চাওক যিমানে কঠোৰ হৈছে চৰকাৰ সিমানেই বাঢ়িছে অপৰাধ কঠোৰ চৰকাৰ কিন্তু বাঢ়িছে অপৰাধ হজ জোনত পৰিণত ধুবুৰীৰ সীমান্ত অপৰাধৰ হজ জোন এতিয়া ধুবুৰী এনকাউণ্টাৰৰ লগে লগে বাঢ়িছে অপৰাধ এনকাউণ্টাৰ যিমান বাঢ়িছে অপৰাধো সিমানে বাঢ়িবলৈ আৰম্ভ কৰিছে বিগত তিনি বছৰৰ তথ্য এই ফেব্ৰুৱাৰী মাহলৈকে অপৰাধৰ হজ জোনত পৰিণত ধুবুৰীৰ সীমান্ত এই মুহূৰ্তৰ সদনৰ তথ্য সদনত লিখিত প্ৰশ্ন উত্তৰৰ তথ্য দেখি আপোনালোকৰ চকু কপালত উঠিব প্ৰকাশ পাইছে অপৰাধৰ তালিকা এই বছৰৰ ফেব্ৰুৱাৰী মাহলৈকে মাত্ৰ যোৱা তিনিটা বছৰৰ বিগত তিনিটা বছৰৰ অপৰাধৰ তথ্য চাওক 2020ত হত্যাকাণ্ড আছিল 1137টা 2020ত হত্যাকাণ্ড আছিল 1137টা তাৰপিছত কি হ'ল তাৰপিছত চাওক 2021ত হত্যাকাণ্ড কমাৰ পৰিৱৰ্তে বৃদ্ধিহে পালে অৰ্থাৎ 20তকৈ 21ত হত্যাকাণ্ড বৃদ্ধি পাবলৈ ধৰিলে কিমান হ'ল কেনেকৈ হ'ল 2021ত হত্যাকাণ্ড হ'ল 1184টা অৰ্থাৎ বৃদ্ধি পালে 20তকৈ 21ত হত্যাকাণ্ডৰ সংখ্যা বৃদ্ধি পালে অপৰাধৰ তালিকা সদনৰ ভিতৰত লিখিত প্ৰশ্নোত্তৰ তালিকা 2022ত হত্যাকাণ্ড 1028টা 2022ত হত্যাকাণ্ড অৰ্থাৎ যোৱা বছৰ হত্যাকাণ্ড হৈছে 1028টা 2023ৰ 28 ফেব্ৰুৱাৰীলৈ হত্যাকাণ্ড 155টা এতিয়ালৈকে 2023ৰ জানুৱাৰী আৰু ফেব্ৰুৱাৰী এই দুটা মাহত 155টা হত্যাকাণ্ড সংঘটিত হৈছে সৰ্বমুঠ হত্যাকাণ্ড হৈছে 3504টা দুমাহত 155টা চলিত বৰ্ষত জানুৱাৰী ফেব্ৰুৱাৰীতে 155টা হত্যাকাণ্ড ইতিমধ্যে হৈছে 2020ত ধৰ্ষণকাণ্ড কিমান হৈছিল 1900টা প্ৰায় 2020ত ধৰ্ষণকাণ্ড 1900টা হৈছিল 2021ত দুটা বাঢ়ি গ'ল 1902টা হ'ল 2021 ধৰ্ষণকাণ্ড আৰু বৃদ্ধি পালে 1902টা 2022ত ধৰ্ষণকাণ্ড 1178টা এয়া হৈছে অপৰাধ প্ৰৱণতা এনকাউণ্টাৰৰ লগে লগে বাঢ়িছে অপৰাধ অপৰাধৰ ভিন্ন ৰূপ আপোনালোকৰ সন্মুখত ধৰ্ষণকাণ্ড 2023ৰ 28 ফেব্ৰুৱাৰীলৈ 155টা ধৰ্ষণকাণ্ড মাত্ৰ দুটা মাহতেই 155টা ধৰ্ষণকাণ্ড সংঘটিত হৈছে সৰ্বমুঠ ধৰ্ষণকাণ্ড হৈছে 5135টা আহক আপুনি ডকাইতিৰ কেছলৈ ধৰ্ষণকাণ্ডৰ পিছত 2020ত ডকাইতি কাণ্ড ঘটিছিল 193টা 193 এনকাউণ্টাৰৰ লগে লগে বাঢ়িছে অপৰাধ মন কৰিব আপোনালোকে অপৰাধ প্ৰৱণতা সাংঘাতিক বাঢ়িছে 2021ত ডকাইতি কাণ্ড হ'ল 193টা সদনত লিখিত প্ৰশ্নৰ উত্তৰত চৰকাৰে দিয়া এই তথ্য চৰকাৰী তথ্য কেনেকৈ অপৰাধ বাঢ়িছে আপোনালোকে মন কৰক 2022ত ডকাইতি কাণ্ড 82টা 22ত কমিল 22ত ডকাইতি কাণ্ড কমিছিল 82টা মাত্ৰ বুলিয়ে ধৰিছোঁ কাৰণ
বাকিবিলাক শতাধিক পৰ্যায়ত গৈছিল। তাৰপিছত 2023ৰ 28 ফেব্ৰুৱাৰীলৈ 12টা, অৰ্থাৎ দুই মাহত 12টা, এটা মাহত 6টাকৈ হৈছে, দুই মাহত 12টা ডকাইতিৰ কাণ্ড সংঘটিত হৈছে আৰু গুৱাহাটীত আটাইতকৈ বেছি ডকাইতি কাণ্ড সংঘটিত হৈছে। সৰ্বমুঠ ডকাইতি কাণ্ড হৈছে 476টা, সৰ্বমুঠ ডকাইতি কাণ্ড 476টা সংঘটিত হৈছে তিনি বছৰত, যোৱা বিগত তিনিটা বছৰত। 2020ত ড্ৰাগছৰ ঘটনা 980টা, মন কৰিব ড্ৰাগছৰ বিৰুদ্ধে বৃহৎ অভিযান আৰম্ভ হৈছিল, সেইকাৰণে মন কৰিবলগীয়া তথ্য হ'ব এয়া। 2020ত 980টা, 2021ত ড্ৰাগছৰ ঘটনা 2271টা, 2271টা, দুগুণতকৈ বহুত বেছি। 2022ত ড্ৰাগছৰ ঘটনা 2878টা, যেতিয়া ড্ৰাগছৰ বিৰুদ্ধে বৃহৎ অভিযান চলিছিল সেই সময়ত 2878টা, আৰু 23ৰ দুমাহত 418টা। 2023ৰ 28 ফেব্ৰুৱাৰীলৈকে ড্ৰাগছ সম্পৰ্কীয় ঘটনা ঘটিছে 418টা, দুই মাহত 418টা। সৰ্বমুঠ ড্ৰাগছৰ ঘটনা 6547টা, সাংঘাতিকভাৱে বৃদ্ধি পাইছে সৰ্বমুঠ ড্ৰাগছৰ ঘটনা। ড্ৰাগছ প্ৰৱণ অঞ্চললৈ পৰিণত হৈছে সমগ্ৰ অসম, তথ্যই কয়। 2020ত বাহন চুৰিৰ ঘটনা 3705টা, গাড়ী চোৰৰ সংখ্যা আপোনালোকৰ তথ্য আপোনালোকৰ সন্মুখত। 2021ত গাড়ী চোৰৰ ঘটনা 4509টা, 1000 প্ৰায় বৃদ্ধি পালে। 2021ত 22ত কি হ'ল, এনকাউণ্টাৰৰ লগে লগে বাঢ়িছে অপৰাধ, আপোনালোকে মন কৰিব। 22ত বাহন চুৰিৰ ঘটনা 3663টা, আকৌ বৃদ্ধি পালে 22ত। 23ত দুই মাহত কি হ'ব পাৰে আমি চাব খুজিছোঁ তথ্য। 2023ৰ 28 ফেব্ৰুৱাৰীলৈকে বাহন চুৰিৰ ঘটনা ইতিমধ্যে 400 পাৰ কৰিলে, 425টা। যিমানে কঠোৰ হৈছে চৰকাৰ সিমানেই বাঢ়িছে অপৰাধ, অপৰাধ প্ৰৱণৰ হজ্জনত ইতিমধ্যে ডুবুৰি। সৰ্বমুঠ বাহন চুৰিৰ ঘটনা হৈছে 12302টা, সৰ্বমুঠ বাহন চুৰিৰ ঘটনা 12302টা, এক প্ৰকাৰ অভিলেখ এক প্ৰকাৰ। 2020ত চোৰাং গৰুৰ বেহাৰ ঘটনা 597টা, চোৰাং গৰুৰ বেহা অসমৰ বাবে এক ডাঙৰ সমস্যা, ডাঙৰ অপৰাধ আমাৰ বাবে। 2021ত চোৰাং গৰুৰ বেহাৰ ঘটনা 1060টালৈ বৃদ্ধি পালে, 1060টালৈ বৃদ্ধি পালে 2021ত। চাওঁ আমি 22ত কি হ'ল, আমি যদি 22ত চাওঁ, 2022চনত চোৰাং গৰুৰ বিক্ৰীৰ ঘটনা, বেহাৰ ঘটনা, ব্যৱসায়ৰ ঘটনা 1318টালৈ বৃদ্ধি পালে, 1318টা। আৰু বিগত দুই মাহত কি হ'ল, দুই মাহত দেখিলোঁ চোৰাং গৰুৰ বেহাৰ ঘটনা 173টা ইতিমধ্যে হৈ গ'ল, মাত্ৰ দুই মাহত 173টা। চিন্তা কৰক, দুই মাহত 173টা, সৰ্বমুঠ চোৰাং গৰুৰ বেহাৰ ঘটনা 3148টা তিনি বছৰত, অৰ্থাৎ প্ৰতি বছৰত 1000কৈ হৈছে। যদি আমি এটা হিচাপ কৰোঁ, প্ৰতি মাহত প্ৰতি বছৰ 1000কৈ। যিমানে কঠোৰ হৈছে চৰকাৰ সিমানেই বাঢ়িছে অপৰাধ, আৰু এই অপৰাধ প্ৰৱণতাৰ সমগ্ৰ তথ্য আপোনালোকে দেখিবলৈ সক্ষম হৈছে। সদনৰ লিখিত এই প্ৰশ্ন উত্তৰত চৰকাৰে দিয়া এই তথ্যক বাদ দিওঁ, আৰু এনে অপৰাধ প্ৰৱণতা সংখ্যা আছে যি অপৰাধ হয়তো বহু সময়ত গোচৰ পঞ্জীভুক্ত হোৱা নাই, অৰ্থাৎ বহু মানুহে আৰক্ষী চকীত গৈ গোচৰ পঞ্জীভুক্ত নকৰে, কাৰণ তেওঁলোকে ভাবে যে আৰক্ষীৰ ওচৰত যোৱা মানে অযথা হাৰাশাস্তি হোৱা, আৰু এনে ঘটনা প্ৰচুৰ পৰিমাণে পোৱা যায় সমগ্ৰ গুৱাহাটীত। আমি যদি ৰাজধানী গুৱাহাটীৰ কথা কওঁ, ৰাজধানী গুৱাহাটীত আপোনালোকে মন কৰিব, প্ৰতিদিনেই কিবা নহয় কিবা অপৰাধ প্ৰৱণতাৰ ঘটনা ঘটি থাকে। গাড়ী চোৰৰ ঘটনা ঘটে, ধৰ্ষণৰ ঘটনা ঘটে, ডকাইতিৰ ঘটনা ঘটে, চোৰৰ টিগিল গলনি আছে, চিলনী চোৰে মহিলাৰ পৰা চেইন থাপ মাৰি দিয়াৰ ঘটনা ঘটে, আৰু সমান্তৰালভাৱে চুৰিৰ আঘাত, য'তে ত'তে চুৰিৰ আঘাত, ATMত যোৱা মানুহৰ পৰা পইচা লুট, দিন ডকাইতি সাংঘাতিকভাৱে বৃদ্ধি পাইছে। আৰু তথ্যসমূহো আপোনালোকক তিনি বছৰ তথ্য দেখাইছে, কিন্তু 2023ৰ শেষৰ ফাললৈ ইয়াৰ সংখ্যা আৰু কিমান বেছি বৃদ্ধি পাব তাৰ হিচাপ নাই। অৰ্থাৎ আৰক্ষীয়ে অভিযান চলাইছে, চৰকাৰে সন্মুখৰ পৰা আহি কৈছে সকলো অপৰাধ প্ৰৱণতা নিষেধ কৰা হ'ব, কিন্তু সমান্তৰালভাৱে আপোনালোকে যদি চাই, অপৰাধ প্ৰৱণতাৰ লগত নতুনকৈ অপহৰণ সংযোজন হৈছে, অপহৰণ কেইবাটাও ঘটনা এই দুই মাহতে সংঘটিত হৈছে। ক'ত, গুৱাহাটী মহানগৰীত দুটি শিশুক অপহৰণ কৰি নিয়াৰ পিছত 24 ঘণ্টাৰ পিছত বিহাৰ পাইছেগৈ
বিহারত গৈ কিবাকে পিতৃ মাতৃয়ে সেই দুই সন্তানক পাবলৈ সক্ষম হল। গুৱাহাটী একেবাৰে নিৰাপদ নহয়। সন্ধিয়া কি দিনৰ ভাগতে সাংঘাতিকভাৱে পৰিবেশ আৰু পৰিস্থিতি বেয়া, যিকোনো ঘটনা সংঘটিত হ'ব পাৰে। সন্ধিয়া হ'লেই আন কিছুমান এনেকুৱা স্পৰ্শকাতৰ অঞ্চল হিচাপে চিহ্নিত হয় য'ত নাৰী সুৰক্ষিত নহয়, য'ত বহু সময়ত পুৰুষো সুৰক্ষিত নহয়। এনে পৰিৱেশ আৰু পৰিস্থিতিত আইন শৃংখলাৰ এনে তথ্য সন্মুখলৈ অহাৰ পিছতো চৰকাৰে যদি কয় সকলো ঠিকে আছে, অপৰাধ প্ৰৱণতা কমিছে, আৰক্ষী তৎপৰ হৈছে, আৰক্ষী তৎপৰ ক'ত হৈছে, আৰক্ষী তাত তৎপৰ হৈছে য'ত হ'ব নালাগে, অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে আন্দোলন কৰাৰ নামত সেই ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে আঁঠুকঢ়ুৱাইছে, কোনোবা সংগঠনক ধৰি বান্ধি নি পেলাই জেলত ভৰাই দিছে, প্ৰতিবাদ গণতান্ত্ৰিক প্ৰতিবাদ কোনোবাই কৰে তাত নেলুচেপি ধৰাবলৈ চেষ্টা কৰা হৈছে, তেনে প্ৰতিবাদসমূহক বন্ধ কৰাত আৰক্ষীয়ে সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে, বৰ্মতা দেখুৱাবলৈ সক্ষম হৈছে। কিন্তু এনে ঘটনা যি সংঘটিত হৈছে, এনে ঘটনা কমাবলৈ কিন্তু এতিয়ালৈকে না গুৱাহাটী না অসমৰ আৰক্ষীয়ে অসমৰ সৰ্বাত্মকভাৱে অসমৰ আৰক্ষী অসমত আৰক্ষীয়ে কিবা কৰিবলৈ সক্ষম হৈছে, তাৰ বৰং এই তথ্যই দাবী কৰে দিনক দিনে এনেধৰণৰ ঘটনা অধিক ঘটিবলৈ আৰম্ভ কৰিছে। আনকি আপোনালোকে মন কৰিব, লাহে লাহে এই মাহতে আমি তিনি চাৰিটা এনেকুৱা ঘটনা দেখিলোঁ য'ত ফোন টেপিং, হানি টেপিং কৰি বহু পুৰুষক নিৰ্যাতন চলাই ধন লোট হোৱাৰ ঘটনা আমি কেইবাটাও দেখিছোঁ। আৰু এনে ঘটনা এতিয়ালৈকে তথ্য সদনত উন্মোচন হোৱাই নাই, অৰ্থাৎ যিকোনো প্ৰকাৰৰ অপৰাধ প্ৰৱণতা এতিয়া অসমত সুলভ। চাইবাৰ ক্ৰাইম, সাংঘাতিকভাৱে চাইবাৰ ক্ৰাইম বাঢ়িছে, কিমান মানুহৰ টকা উচন হৈছে, বেংকৰ পৰা টকা নুঠোৱাৰ পিছতো তেওঁ বেংকৰ টকা উঠিছে, স্কুটি দিয়াৰ নামত সাংঘাতিকভাৱে বেমেজালি হৈছে, স্কুটি দিয়াৰ নামত কোনোবাই ধন লুণ্ঠন কৰিছে ছাত্ৰ ছাত্ৰীৰ পৰা, গতিকে চাইবাৰ ক্ৰাইম সাংঘাতিকভাৱে বাঢ়িছে, কমাবৰ বাবে যিধৰণৰ চাইবাৰ ক্ষেত্ৰখনত আমি অপৰাধ ৰোধিবৰ বাবে যিধৰণে আমি সবল আৰু সফল হ'ব লাগে আমি কোনো কাৰণত হ'ব পৰা নাই। গতিকে ইয়াত ডাঙৰ সমস্যা হৈছে অনলাইন যি বেহা বেপাৰ, অনলাইন যি লুণ্ঠন, সেয়া এক ভয়ানকভাৱে আহিছে য'ত সদনৰ লিখিত প্ৰশ্নৰ উত্তৰত সেই সম্পৰ্কীয় তথ্য কিন্তু সংযোজন হোৱা নাই। এই মুহূৰ্তত সমগ্ৰ তথ্য দেখি এইটোৱে অনুমান কৰিব পাৰি যে সমগ্ৰ অসমত আইন শৃংখলা সাংঘাতিকভাৱে বিঘ্নিত হৈছে আৰু আইন শৃংখলাজনিত অপৰাধ প্ৰৱণতা সাংঘাতিকভাৱে বৃদ্ধি হৈছে। হট জ'নত ইতিমধ্যে ধুবুৰীত পৰিণত হৈছে, ধুবুৰীত বহু এনে ঘটনা ঘটিছে, তাৰোপৰি ৰাজধানী গুৱাহাটীও মুঠেই যে সুৰক্ষিত নহয় সেই ছবি স্পষ্ট হৈ পৰিছে। আজিৰ ভইচ অৱ এডিটৰ ইন চিফ মোৰ সৈতে অনুপম চক্ৰৱৰ্তীৰ সৈতে ইমানেই। পৰৱৰ্তী সময়ত আন কিছু বাতৰি মোৰ সতীৰ্থই আপোনালোকৰ সন্মুখলৈ লৈ আহিব।